হঠাৎ বজাৰৰ মাজ বজিয়া ডকাইতৰ গুলীচালনা। কোকৰাঝাৰত হোৱা দোৱা ডকাইতৰ গুলীত গুলীবিদ্ধ স্থানীয় ব্যৱসায়ী। মানে সি ডাইৰেক্ট ফায়াৰিং কৰিলে। ফায়াৰিং কৰাৰ পিছত সেই যোন চি এছ পি মানুহটাৰ হাতত গুলী লাগিলে, সি পৰিলে। কৰাৰ পিছতে মানে হাল্লা হ'ল, মানে সবাই পাথৰ সেই হাতৰ এই লাঠি কেটে নি পিনি মানে ধৰ ধৰ মাৰ মাৰ বুলি কওঁতে কওঁতে তিন ফায়াৰিং সি কৰিলে। বিটিচিৰ কোকৰাঝাৰ জিলাৰ কাজিগাঁও থানাৰ শান্তিপুৰ বজাৰত বিয়লিৰ ভাগত হঠাতে চলিল দুৰ্বৃত্তৰ আক্ৰমণ। এখন মটৰচাইকেলত অহা দুৰ্বৃত্তই আক্ৰমণৰ লক্ষ্য কৰি লয় শান্তিপুৰ বজাৰত থকা এটা গ্ৰাহক সেৱা কেন্দ্ৰ। সেই সময়ত কেন্দ্ৰটোত আছিল স্বত্বাধিকাৰী শফিকুল ইছলাম। শফিকুললৈ লক্ষ্য কৰি তিনিটাই গুলীচালনা কৰাৰ পিছত গ্ৰাহক সেৱা কেন্দ্ৰটোত থকা ধনৰ বেগ লৈ পলায়ন কৰে ডকাইতকেইটাই। ইফালে ডকাইতৰ গুলী আহি লাগে সেৱা কেন্দ্ৰটোৰ স্বত্বাধিকাৰী শফিকুলৰ হাতত। ধুবুৰীৰ টাবাৰহাট থানাৰ বৰজান গাঁৱৰ শফিকুল ইছলাম নামৰ লোকজন আহত হোৱাৰ বাতৰিয়ে সন্দেহতে চাঞ্চল্যৰ সৃষ্টি কৰে। বাজার কমিটি কয়েকজন আসলে ইহাতে সেই লড় মারি পিনে আধা কিলোমিটার মান লই গেল, ধরা নপরিলে। হেলমেটটো ফালাই পিনে আর কালা হি এনেকে গমছাটো কালা গমছাটো পিন্ধিছিলে মুখত। তারপরে হেলমেটটো তাতে এজনটো ফালাই পিনে পলালে আর এজনটো এনেকেই পলালে। ইফালে হুয়া দুয়া পরিস্থিতির মাজতে ধনের বেগ লৈ ডকাইত দুটাই পলায়ন করিব খুঁজে যদিও হাতত মারণাস্ত্র দেখিও ভয়াতুর নহয়। বজারত থাকা একাংশ লোকে শিলগুটিরে ডকাইতক আক্রমণের চেষ্টা করে। শুকুৰবাৰৰ দিনটো শান্তিপুৰ বজাৰৰ হাতবাৰ আছিল। বজাৰত ভিৰ বহুত থকা বাবে ডকাইতে পলায়ন কৰিবলৈ লৈও বিমূৰত পৰে। বাইকৰ পিছে পিছে প্ৰায় আধা কিলোমিটাৰ দূৰলৈকে খেদি খেদি যোৱাৰ পিছত উপায়হীন হৈ বাইক পথতে পেলাই জংঘলৰ মাজেৰে দৌৰি পলাই সাৰে দুয়োটা ডকাইত। ইতিমধ্যে ডকাইত দুটাই ব্যৱহাৰ কৰা AA-16L-5848 নম্বৰৰ মটৰচাইকেল উদ্ধাৰ কৰি আৰক্ষীৰ হাতত চমজাই দিছে ৰাইজে। ইফালে পলায়ন কৰা ডকাইত দুটাৰ সন্ধানত তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। তামাৰ হাতৰ পৰা শহীদুল হকৰ ৰিপৰ্ট, নিউজ 18 অসম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।